নমস্কাৰ উজনি কৃষি ইউটিউব চেনেলটোলৈ পুনৰবাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই ভিডিঅ'টো বনাইছোঁ বিশেষকৈ মোৰ ফাৰ্মৰ যিমানবিলাক কুকুৰা আছে কুকুৰাবিলাকৰ বিক্ৰী মই আজিৰ পৰা আৰম্ভ কৰিছোঁ। আৰু কুকুৰাবিলাকৰ বয়স প্ৰায় 3 মাহ হৈ গৈছে আৰু সেইবাবে কুকুৰাবিলাকৰ ওজনো 1 কেজি হৈ গৈছে। মেক্সিমাম কুকুৰাৰ ওজনে 1 কেজি হৈ গ'ল আৰু কিছুমান আছে 900 গ্ৰাম প্লাছ আছে, তথাপি 1 কেজিতকৈ অলপ কমতি। আৰু আজিৰ ভিডিঅ'টোত মই ক'ম যে মই বৰ্তমান মোৰ কুকুৰাখিনি কিমান টকাত বিকিলোঁ, আমাৰ ইয়াত হ'লচেল প্ৰাইচ খুচুৰা প্ৰাইচ কিমান হৈ আছে সেইটো ক'ম আজিৰ ভিডিঅ'টোত। আপোনালোকে চাই থাকিব বুলি আশা কৰিলোঁ ভিডিঅ'টো। আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি মোৰ ফাৰ্মৰ কুকুৰাবিলাক এইদৰে নিবলৈ ষ্টাৰ্ট কৰিছে, এইদৰে বেগত ভৰাই। বিশেষকৈ বাগানৰ পাতনীয়া বেগ হয় এইটো, কিন্তু দাদাহঁতে কুকুৰা আনিবলৈ ইউজ কৰিছে। আৰু এইকেইদিন বৰষুণ দিয়াৰ কাৰণে মোৰ ফাৰ্মৰ আগফালৰ অৱস্থা একেবাৰে বেয়া হৈ আছিলে, সেইবাবে এইদৰে নি আছে কুকুৰাবিলাক। আৰু এই কুকুৰাবিলাক আজি যাব ডিগবৈলৈ, যাব ডিগবৈ যোনখন বজাৰ তাত বিক্ৰী হ'ব মোৰ কুকুৰাবিলাক। আৰু মোৰ ঘৰটো বিশেষকৈ দুলীয়াজনৰ পৰা বেছি দূৰ নহয়, দুলীয়াজনৰ ওচৰতে, সেইবাবে দুলীয়াজনৰ যদি কোনোবা ছাবস্ক্ৰাইবাৰে চাই আছে মোৰ লগত যোগাযোগ কৰিব পাৰে, কাৰণ মই ইয়াত হ'লচেল প্ৰাইজত কুকুৰাবিলাক বিক্ৰী কৰোঁ। আপোনালোকে 1 কেজি ল'লেও হ'লচেল প্ৰাইজৰ প্ৰাইচটো যোনটো আছিলে সেইটোৱে দিব লাগিব, খুচুৰা প্ৰাইজৰ প্ৰাইচটো দিব নালাগে। আৰু এই কুকুৰাবিলাকৰ প্ৰাইচটোৰ কথা কৈছোঁ মই আপোনালোকক। বৰ্তমান আমাৰ বিশেষকৈ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত বুলি ক'লেও বেয়া নহয়, ডিব্ৰুগড় ডিষ্ট্ৰিক্টত যোনটো খুচুৰা প্ৰাইচ আছে, খুচুৰা প্ৰাইচটো চলি আছে বৰ্তমান 450-500 টকাৰ ভিতৰত। সেইবাবে আমাৰ যোনটো ইয়াত হ'লচেল প্ৰাইচ, আমাৰ হ'লচেল প্ৰাইচটোক আমাক ইয়াত বেপাৰীবিলাকে 550 ওলাই গৈছিলে মুখত, 450-400 টকাৰ ভিতৰত দিব পাৰে। তাৰপিছত আপোনালোকে বেপাৰী কিমান টকাত বিকিব পাৰে আপোনালোকৰ ওপৰত কথা। আৰু মোৰ ইয়াত প্ৰায় কুকুৰা 100টা কুকুৰা আছিলে আৰু 100টা কুকুৰাত মোৰ টোটেল ৱেট উঠিছে 92.5 কেজি। আচলতে মোৰ গোটেইখিনি কুকুৰা 1 কেজি নাছিলে, 1 কেজি ৱেটৰ, সেইবাবে অলপ কম হৈ গ'ল, টোটেল 1 কুইণ্টেল নহ'লগৈ। বাকী যি কি নহওক, মোৰ এই কুকুৰাখিনি মই 350ত চেল কৰিছোঁ 350 টকাত। আৰু 350 টকাত কিমান টকা হ'ব আপোনালোকে কেলকুলেট কৰি উলিয়াই ল'ব। আৰু বিশেষকৈ মই দেখুৱাই দিলোঁ আপোনালোকক কুকুৰাখিনি কেনেদৰে সোমোৱালে গাড়ীত। আৰু আজিৰ ভিডিঅ'টো আপোনালোকৰ চাই কেনেকুৱা লাগিলে জনাব। মই বিশেষকৈ কুকুৰা বিক্ৰী কৰাৰ ওপৰত বনাইছিলোঁ আজিৰ ভিডিঅ'টো, যে মই কিমান কুকুৰা বিকিলোঁ, কিমান টকা পালোঁ। মোক বহুতেই সুধি থাকে তুমি কিমান টকাত বিক্ৰী কৰা, সেইবাবে বনালোঁ ভিডিঅ'টো। দেখিবলৈ পাইছে পুৰা গাড়ীত ভৰাই লৈছে কুকুৰাবিলাক। আৰু আজি এই ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে জনাব। যদি ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব। আৰু মোৰ এই সৰু ইউটিউব চেনেলটো, বেছি ডাঙৰ ইউটিউব চেনেল নহয়, উজনিৰ কৃষি, এই ইউটিউব চেনেলটো যদি আপোনালোকৰ চাই ভাল লাগিছে তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে বেল আইকন দি প্ৰেছ কৰি দিব যাতে মই আনি থকা নতুন নতুন ভিডিঅ' নটিফিকেশ্যনসমূহ পোনপ্ৰথমে আপোনালোকে পাই থাকে। ধন্যবাদ। জয় অসম।